সংস্কারে মুটো দিবলৈছো এক ডাঙৰ খবৰ মাইক্ৰো ফাইনান্সৰ ঋণী মহিলাসকলৰ বাবে এই মুহূৰ্তত হিমন্ত বিশ্ব শর্মা চৰকাৰৰ আন এক ডাঙৰ ঘোষণা কিয়নো কেবাখনো জিলাৰ দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাসকলৰ তালিকা প্ৰস্তুত কৰা হৈছে কোন জিলাত কেতিয়া দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাসকলে উদগণিমূলক চেক পাব হবিস্তাৰে সমূহ দৰ্শকক জনাম এই খবৰ ব্ৰেকিং নিউজ এই মুহূৰ্তত আজি কেবাখনো জিলাৰ ঋণী মহিলাক উদগণি দিব চৰকাৰে হিমন্ত চৰকাৰে উদগণি দিব কেবাখনো জিলাৰ ঋণী মহিলাক মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলালৈ বৃহৎ সকাহ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাক লৈ চৰকাৰে প্ৰকাশ কৰিলে তালিকা আজি বৰপেটা কাছাৰ ধেমাজি গোলাঘাট এইকেইখন জিলাৰ ঋণী মহিলাসকলে উদগণিমূলক চেক লাভ কৰিব ইয়াৰ উপৰি হাইলাকান্দি হুজাই কামৰূপ কাৰ্বি আংলং সমান্তৰালকৈ কোকৰাঝাৰ মাজুলী নগাঁও তিনিচুকীয়াৰ মহিলাক প্ৰদান কৰিব থকা উদগণিমূলক চেক প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কাইলৈ বঙাইগাঁও গোৱালপাৰা যোৰহাট লখিমপুৰ ওদালগুৰি মহিলাক প্ৰদান কৰিব চেক একেদৰে 31 অক্টোবৰত ধুবুৰী ঋণী মহিলাক সকাহ প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে 89 দিনলৈ ঋণ পৰিশোধ নকৰা মহিলাক সাঙুৰি লোৱা হৈছে এই আঁচনি কিন্তু ডাঙৰ খবৰ এই মুহূৰ্তত বিশেষকৈ মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে এই মুহূৰ্তত খুবেই এটা ভাল খবৰ দিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলাসকললৈ বৃহৎ সকাহ প্ৰদান কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কিয়নো দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাসকলৰ তালিকা প্ৰস্তুত কৰিছে এইখিনি প্ৰকাশ কৰা হৈছে যে কোন মহিলাই উদগণিমূলক চেক লাভ কৰিব আজি যিহেতু কেইবাখনো জিলাত উদগণিমূলক চেক প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আজি কোন জিলাত উদগণিমূলক চেক প্ৰদান কৰা হ'ব অৰ্থাৎ দ্বিতীয় পৰ্যায়ৰ ঋণী মহিলাসকলক কোনকেইখন জিলাত আজি মাইক্ৰো ফাইনেন্সৰ উদগণিমূলক চেক প্ৰদান কৰা হ'ব এই মুহূৰ্তত জনাইছোঁ আজি বৰপেটা কাছাৰ ধেমাজি গোলাঘাট হাইলাকান্দি হুজাই কামৰূপ কাৰ্বি আংলং কোকৰাঝাৰ মাজুলী নগাঁও তিনিচুকীয়া এইকেইখন জিলাৰ মহিলাক প্ৰদান কৰিব উদগণিমূলক চেক আৰু ইয়াৰ সমান্তৰালকৈ কাইলৈ বঙাইগাঁও গোৱালপাৰা যোৰহাট লখিমপুৰ আৰু ওদালগুৰি মহিলাক প্ৰদান কৰা হ'ব চেক আৰু 31 অক্টোবৰত ধুবুৰীৰ ঋণী মহিলাক সকাহ প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আৰু 89 দিনলৈ ঋণ পৰিশোধ নকৰা মহিলাক এই আঁচনি সাঙুৰি লোৱা হৈছে মুহূৰ্তত ছয় মিনিটৰ দৰ্শকক এক গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ দ্বিতীয় শ্ৰেণীৰ হিতাধিকাৰীৰ বাবে অসম মাইক্ৰো ফাইনেন্স উদগণি আৰু সকাহ আঁচনি 2021ৰ অধীনত সাহায্য বিতৰণ কৰা হ'ব আমি নামসমূহ কৈ আছোঁ আজি কোন জিলাত অসম মাইক্ৰো ফাইনেন্স উদগণি আৰু সকাহ আঁচনি 2021ৰ অধীনত সাহায্য বিতৰণ কৰা হ'ব কোনকেইখন জিলাত দিয়া হ'ব বৰপেটা কাছাৰ ধেমাজি গোলাঘাট হাইলাকান্দি হুজাই কামৰূপ কাৰ্বি আংলং কোকৰাঝাৰ মাজুলী নগাঁও তিনিচুকীয়া এইকেইখন জিলাৰ মহিলাক অসম মাইক্ৰো ফাইনেন্স উদগণি আৰু সকাহ আঁচনি 2021ৰ অধীনত সাহায্য বিতৰণ কৰা হ'ব আৰু ইয়াৰ সমান্তৰালকৈ ইয়াৰ পূৰ্বতেও আমি উল্লেখ কৰিছোঁ কাইলৈ বঙাইগাঁও গোৱালপাৰা যোৰহাট লখিমপুৰ ওদালগুৰি মহিলাক প্ৰদান কৰা হ'ব উদগণিমূলক চেক আৰু 31 অক্টোবৰত ধুবুৰীৰ ঋণী মহিলাক সকাহ প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে